নমস্কাৰ বন্ধুসকল, হেঁপাহৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জানালোঁ। আজি মই ৰাতিপুৱাই আহি উপস্থিত হৈছোঁ এই বৰপানী দলঙৰ ওপৰত আৰু খুব সুন্দৰ পৰিৱেশ, একদম ৰাতিপুৱা যিহেতু ঠাণ্ডা হৈ আছে কেওফালে। আৰু আজি এটা বিশেষ দিন আৰু বিশেষ দিনৰ এটা বিশেষ ভিডিঅ' মই বনাবলৈ গৈ আছোঁ, অকণমান ধেমেলীয়া, অকণমান ইনফৰ্মেটিভ টাইপত। যিহেতুকে আপুনি সকলোৱে জানে 1947 চনৰ 15 আগষ্ট আজিৰ দিনটোতে ভাৰতবৰ্ষ স্বাধীনতা লাভ কৰিছিলে। আৰু এই চেগতে আপোনালোক সকলোলে মোৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে এই বিদ্যালয়ৰ মোৰ সহকৰ্মী শিক্ষাগুৰুসকল, মৰমৰ ছাত্ৰীসকল, আজি 77 সংখ্যক স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কাৰ্যসূচীলৈ আমি আগবাঢ়িব ওলাইছোঁ। এই পতাকাখনি উত্তোলন কৰিব আমাৰ বৰপথাৰ বালিকা মধ্য ইংৰাজী বিদ্যালয়ৰ সন্মানীয়া সভানেত্ৰী মেলিনা হানচেপী বাইদেউ। তাৰ পূৰ্বে বাইদেউক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব ওলাইছে আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ বীণা কলিতা বাইদেউ। ৭৭তম আমাৰ স্বাধীনতা দিৱসত উপস্থিত বৰপথাৰ গাৰ্লছ এম ই স্কুলৰ পৰিচালনা সমিতিৰ সভানেত্ৰী ডাঙৰীয়া আৰু এই বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী মহোদয় আৰু শিক্ষকসকল আৰু লগতে সমূহ ছাত্ৰ ছাত্ৰীক মই আজি 77তম স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভালনে তোমালোক সকলোৱে? ভালনে? বঢ়িয়া। আজি মই তোমালোকৰ স্বাধীনতা দিৱস উপলক্ষে তোমালোকলৈ 3টামান প্ৰশ্ন লৈ আহিছোঁ আৰু প্ৰশ্নকেই 3টা যদি শুদ্ধ উত্তৰ দিব পাৰা তোমালোকক একোটাকৈ উপহাৰ দিম। মই কি দিম? উপহাৰ দিম। 3টা প্ৰশ্নৰে যদি শুদ্ধ উত্তৰ দিব তোমালোকে পাৰা, যদি 3টা নোৱাৰি এটাও পাৰা তেতিয়াও মই উপহাৰ দিম। কিন্তু তোমালোকে কেনেবাকৈ যদি প্ৰশ্নকেইটা উত্তৰ দিব নোৱাৰা তেতিয়াহ'লে তোমালোকে পানিছমেণ্ট পাব লাগিব। গতিকে তোমালোকে পঢ়ি থকা সাধাৰণ প্ৰশ্ন, প্ৰশ্নটো শুনি ল'বা। ভাৰতে স্বাধীনতা লাভ কৰাৰ পূৰ্বে স্বাধীনতা দিৱস ক'ত কেতিয়া ঘোষণা হৈছিল? প্ৰশ্নটো শুনিছানে? মই উত্তৰকেইটাও কৈ দিম। 4টা উত্তৰ আছে, 4টা উত্তৰৰ ভিতৰত এটাহে শুদ্ধ, তোমালোকে বাছি উলিয়াব লাগিব। হ'বনে? ভাৰতৰ স্বাধীনতা লাভৰ পূৰ্বে স্বাধীনতা দিৱস ক'ত কেতিয়া ঘোষণা হৈছিল? 1 নম্বৰ উত্তৰ, 1915 চনত বাংলাদেশত। 2, 1929 চনত লাহোৰ অধিৱেশনত। 3, 1945 চনত অসমত। 4, 1947 চনত পাকিস্তানত। যোনে জানা হাত দাঙি দিবা। কোনে পাৰিবা হাত দাঙা? আৰু এটা ধুনীয়া উপহাৰ আছে, উত্তৰকেইটা মই আকৌ কৈছোঁ, 1 মিনিট সময় দিম তোমালোকক। 1915 চনত বাংলাদেশত, 1929 চনত লাহোৰত আৰু 1945 চনত অসমত, 1947 চনত পাকিস্তানত। অঁ ছাত্ৰী, অকণ আগলৈ আহা, আগলৈ আহা। তোমাৰ নামটো কোৱা প্ৰথমতে। নমস্কাৰ, মোৰ নাম শ্ৰী মমী দেৱী। আচ্ছা, তুমি উত্তৰটো কোৱা। লাহোৰত। লাহোৰত কিমান চনত জানানে বাৰু? ময়ো লিখিহে লৈ আহিছোঁ। এইটো হৈ গ'ল 1929 চনত লাহোৰ অধিৱেশনত, জাতীয় কংগ্ৰেছৰ যিখন সভা হৈছিলে সেই সভাখনতে তেওঁলোকে শুদ্ধ উত্তৰ। ধন্যবাদ। মই তোমাৰ নামটো কি ক'লা? মমী দেৱী। মোৰ ডাঙৰ বেগটোৰ পৰা এটা সৰু টোপোলা, উপহাৰ টোপোলা মই উলিয়াব গৈ আছোঁ। এতিয়া তোমালোক সুখীনে? ঠিক আছে, ৰেডিঅ' হৈ থাকা। আৰু 2টা প্ৰশ্ন আছে।
So, mommy, do you have any thakil? Yeah, do you number person to I say, Amar home or day? So, my Monday, who need more cotta, Mukotaki, would you pass Okay. Sadinota Hongramot Prana Hutidia, O Homer, Protom Dugoraki, Sohiro Nam Kobolage. Sadin Amazi Sadin Hole, Tomalog the Bokta Hokole Kole, Bahot Sadinota Bohutia Korisan Hoy, Bohut Sohid Hose, He Hokolo Bitot Protom Dugoraki Sohidona, Motokita Quidim, Tabitote, Egg number to Gosu Lassit Borpukon or Mumai Tamuli Burua. Do you number to say Moniam Deon or Pioli Burua? Tin number to say Porakuma da Haru Onimek Buya. Sai number আছে পিয়লি ফুকন আৰু জিউৰাম দুলিয়া বৰুৱা তোমালোকে উত্তৰ কিটা শুনিছা নে জনে জানিবা হাত দাঙিব না পাহৰিবা উত্তৰ কিটা আকো শুনা লাসিত বৰফুকন আৰু মুমাই তামলি বৰুৱা এক নম্বৰ দুই নম্বৰ গলো মনিয়াম দেৱান আৰু পিয়লি বৰুৱা তিন নম্বৰ পৰাগ কুমাৰ দাস আৰু অনিমেশ ভুঁয়া চাৰি নম্বৰ পিয়লি ফুকন আৰু জিউৰাম দুলিয়া বৰুৱা পাৰিবা নে আহা এফালে অকন আগুৱা আহা অকন আগুৱা আহা নহলে মই কেমেৰালে নাহিবা নহয় তোমাৰ নামটো কোৱা নমস্কাৰ মোৰ নাম মনালিসা বৰুৱা আ উত্তৰটো কোৱা মনিৰাম দেৱান আৰু পিয়লি খুদকে মনিৰাম দেৱান আৰু পিয়লি ফুকন বুলি ক'ব কৈছিলা উত্তৰটো আধা শুদ্ধ আধা ভুল হল শুদ্ধ উত্তৰটো হল পিয়লি ফুকন আৰু জিউৰাম দুলিয়া বৰুৱা তথাপি তুমি উপহাৰ পাবা বাৰু ধন্যবাদ দিয়া সকলে তালি এটা বজোৱা অন্তত চেষ্টা কৰিছে ওটিকে তোমালে এটা উপহার নাই মোৰ শেখৰটো প্ৰশ্ন একদম বহুত সহজ নাই শুন একদম বহুত সহজ উত্তৰ কিন্তু জুনে পাৰা পটককে আৰু বাকি নোৱাৰা সকলে কিন্তু পানিশমেন্ট আছে মই আগতে কৈ থৈছো নহয় জুনে জুনে উত্তৰ দিব পাৰা নাই পৰা সকলো বাদ দি নোৱাৰা সকলে পানিশমেন্ট পাব লাগিব নাই অসমৰ প্ৰথম গৰাকী মুখ্যমন্ত্রী নাম তোমালোকে জানা নে অসমৰ প্ৰথম গৰাকী মুখ্যমন্ত্রী হৈ গ'ল গোপীনাথ বৰদলৈ আমাৰ প্ৰথম গৰাকী স্বাধীন অসমৰ প্ৰথম গৰাকী মুখ্যমন্ত্রী হ'ল গোপীনাথ বৰদলৈ আমি সকলোৱে জানো যদি নাজানো শিকি লোৱা জানি লোৱা কিন্তু মোৰ প্ৰশ্নটো হ'ল অসমৰ প্ৰথম গৰাকী মহিলা মুখ্যমন্ত্রী নাম ক'ব লাগে মহিলা বুজিছানে কথাটো মই উত্তৰকিটা কৈ দিছো আইদেউ সন্দিগৈ এক নম্বৰ দুই নম্বৰ মামণি ৰয়চন গোস্বামী তিন নম্বর সৈদা আনোয়ার টাইমুর আর চাই নম্বর রিণিকি ভূঁয়া শর্মা আসানে কোনোবা তোমার নাম তো কোয়া নমস্কার মোর নাম মেরলি তিসপি আচ্ছা শুদ্ধ উত্তরটা কোয়া মামনি রৈশম গোস্বামী ও তুমি ভুল উত্তর দিলা একো নাই বাৰু মই তোমাক আৰু কোনোবা আসানে কবলে তেওঁ হাঁহ কৰিছে এইটো কাৰণে ধন্যবাদ দিছো অপশন কিটা আকৌ কম আইদেউ সন্দিগৈ ডক্টৰ মামনি রৈশম গোস্বামী সৈদা আনোয়ার টাইমুর সৈদা আনোয়ার টাইডুর টাইমুর টাইমুর ন তোমার মানে আপনা আইডিয়া কইলে চাও এটা তালি বজুয়া আর তোমার নাম তো কি আছিলে মমি দেবী মমি দেবী তো মমি দেবীলে পুনৰ ধন্যবাদ আইতিয়া মো মন আছিলে তোমালোক সবকে মটন খোৱাবলৈ চকলেট খোৱাবলৈ কিন্তু বৰ দুৰ্ভাগ্য কথা যে মই মমি দেবীকে চকলেট খোৱাবলৈ বাধ্য হলো নেই বাকী তোমালোকক মই সকলোকে জানিবৰ কাৰণে দুটামান কথা কৈ দিওঁ তোমালোকে জানানে আমাৰ জাতীয় পতাকাখনত যে থাকে অশোক স্তম্ভটো অশোক স্তম্ভটোত কেইডাল দণ্ড থাকে জানেনে তোমালোকে কেইডাল চৌব্বিছডাল এই চৌব্বিছডাল দণ্ডৰ অৰ্থবিলাক জানানে বাৰু কি বুজাইছে তো বন্ধুসকল যিহেতুকে ময়ো বহুত সৰুতে পঢ়া বা পঢ়িছিলোঁ পাহৰিলোঁ গতিকে এই প্ৰশ্নকেইটা যুগুতাবলৈ যাওঁতেই মই এই বাক্যকেইটা মই লিখি লৈ আহিছিলোঁ আমাৰ চৌব্বিছডাল দণ্ডৰ যিটো অৰ্থ সেই অৰ্থটো মই পাহৰি গৈছিলোঁ গতিকে মই পাঠ কৰি দিব খুজিছোঁ আমাৰ জাতীয় পতাকাত থকা হয় চৌব্বিছডাল দণ্ডৰ অৰ্থকেইটা হ'ল তোমালোকে সকলোৱে শুনিবা প্ৰেম সাহ ধৈৰ্য শান্তি মহামতিত্ব কল্যাণ বিশ্বাস উদাৰতা নিস্বাৰ্থ আত্মসংযম আত্মত্যাগ সত্য শুদ্ধ ন্যায় দয়া লাৱণ্য নম্ৰতা সমানুভূতি সহানুভূতি ধৰ্মীয় জ্ঞান মূল্যবোধ ঐশ্বৰিক জ্ঞান ঈশ্বৰলৈ ভয় আৰু আশা এইকেইটাই হ'ল এই আমাৰ যে তোমালোকে যে আঁকি লৈছা যে এই অশোক স্তম্ভৰ চৌব্বিছডাল দণ্ডৰ অৰ্থ গতিকে তোমালোকে মই এতিয়া পাঠহে কৰি দিছোঁ তোমালোকৰ কিতাপতো চাগে আছে মনত ৰাখিবা এইবোৰ সৰু সৰু কথা আমাৰ জনাটো খুবেই প্ৰয়োজন খুব ভাল লাগিল তোমালোকক এনেকৈ লগ পালোঁ বাকীসকলেতো তোমালোকে এতিয়া একো নোৱাৰিলা গতিকে পানিশমেণ্ট কোনে কোনে ল'বা মোৰ হাতত তিনিটা টোকন আছে
এই টুকন তিনটা তোমালোকে বুটলিব লাগিব আৰু পানিশমেণ্টতো পুৰস্কাৰ আছে কিন্তু দেই মামা অকণ আগলৈ আহক মোৰ হাতত তিনিটা টুকন আছে টুকনকেইটাৰ পৰা যাৰ ভাগত যিটো পৰে পানিশমেণ্ট ল'লেও পুৰস্কাৰ আছে কিন্তু দেই পুৰস্কাৰ পানিশমেণ্ট পুৰস্কাৰ সেইটো কোন আছা আহা কি লিখা আছে শিক্ষা নথকা মানুহ এজন শুকান কাঠৰ দৰে এই কথাষাৰ হজৰত মহম্মদে কৈছিল ধন্যবাদ ৰিম্পিলে এটা তালি বজাই দিয়া আৰু কোন আছা আহা এফালে আহা এফালে আহা আমি ধেমালিয়ে কৰি আছো ন আজি ফূৰ্তি দিন আনন্দৰ দিন ইয়াৰ টুকন এটা লোৱা তোমাৰ ভাগত কি পঢ়িছে মই এটি কবিতা মাতি নমস্কাৰ মোৰ নাম শ্ৰী শৰ্মিলিন বড়ো জিনা জিলানা মত ভুলনা সবেৰে উকৰ সূৰজ কহতা চমক চমক কৰ চান্দ কহতা চান্দনী বিখৰনা মত ভুলনা হৰিয়ালী ফেলা কৰ পেড় কহতে ছাও দেনা মত ভুলনা ছক ছক কৰ পক্ষী কহতে মিঠে গানা মত ভুলনা ধন্যবাদ সকলে তালি বজোৱা ধুনীয়া কবিতা এটা আৰু এটা টুকন আছে কোনে কি লিখা আছে মই এটি গান গাম গান গাব লাগিব এতিয়া তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম শ্ৰী ৰূপা শইকীয়া ৰূপা শইকীয়া দে ৰূপা শইকীয়া ধুনীয়া এটা গান গাব তোমালোকে নাচিবা হ'বনে গান জানা নাই তুমি একো হা গান নাজানা কেনেকৈ হ'ব বা বিহু নাজানা ইয়াত গান গাব জানা কোন আছা আহি যোৱা পটককৈ আহি যোৱা তুমি জানা অঁ তোমাৰ নামটো কোৱা মোৰ নাম শ্ৰীমতী শিৱানী অ'কে অকণ বৰকে গাবা হিন দেশ কে নিবাসী সভি জান এক হে রঙ রূপে সে ভাষা চাহে অনেক হে দেশ কে নিবাসী সভি জান এক হে রঙ রূপে সে ভাষা চাহে অনেক হে তোমালোকক বহুত বহুত ধন্যবাদ ইমানখিনি সময় মোক দিলা পুনৰবাৰ তোমালোকলৈ বহুত বহুত শুভেচ্ছা শুভকামনা যাচিলোঁ বাকী শেষত কোন কোন আছিলা এতিয়া মাত্ৰ পানিশমেণ্ট লোৱা কোন কোন আছিলা তোমালোক কিজনী আহা মই তোমালোকৰ মাজত কিবা এটা দিছোঁ পানিশমেণ্ট কোন কোন আছিলা আহা তিনিজনী আছিলা তিনিজনীয়ে বগাই ল'বা দেই আৰু কোন কোন আছিলা তুমি আৰু চব বহুত বহুত শুভেচ্ছা বাইদেউ ধন্যবাদ আপোনালোকলৈ আপোনালোকে ইমান সময় আমাৰ ফালৰ পৰা আচলতে মানে স্বাধীনতা দিৱসটো প্ৰত্যেক বছৰে আমি পালোঁ ন কিন্তু ইয়াৰ তাৎপৰ্য যেন আমি বুজিও ক'ৰবাত নুবুজা হৈ যাওঁ গতিকে এটা খুব আনন্দৰ দিন ফূৰ্তিৰ দিন অকণমান তেওঁলোকৰ লগত ছাত্ৰীসকলৰ লগত ফূৰ্তি কৰিবলৈ চেষ্টা কৰিলোঁ গতিকে পুনৰবাৰ আপোনালোকলৈ শুভেচ্ছা আৰু ধন্যবাদ জনালোঁ চেনেললৈ অশেষ ধন্যবাদ ঠিক আছে চ' বাই বাই পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈ দিছোঁ বাই বাই এণ্ড জয় অসম